নমস্কাৰ মই সীমান্তই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ খেতি ইন আছাম ইউটিউব চেনেললৈ আৰু আজি আমি আপোনালোকক দেখুৱাম এখন গাহৰি ফাৰ্ম আৰু খুব কম খৰচতে বাঁহেৰে কেনেকৈ এখন গাহৰি ফাৰ্ম বনাব পাৰি আপোনালোকে চাই থাকক ভিডিঅ'টো বলক আৰু এইকেইটা পোৱালি 2 মাহ হৈছে আৰু দানা দি থকা হৈছে আপোনালোকে দেখিবলৈ পাইছে আৰু খুব সোনকালে ডাঙৰ হৈছে 2 মাহত ইমানটো এটা ডাঙৰ হৈছে আপোনালোকে বাঁহেৰে এনেদৰে এখন ফাৰ্ম বনাব পাৰে খুব কম খৰচতে আৰু ঘৰতে নিজেই সকলোৰে ঘৰত বাঁহ যিহেতু থাকেই আৰু বাঁহেৰে এনেদৰে এখন ফাৰ্ম বনাব পাৰে খুব এটা কম খৰচত আৰু আপোনালোকে এনেদৰে আৰম্ভ কৰিব পাৰে এখন গাহৰি ফাৰ্ম আৰু চক এইকেইটা গাহৰিকেইটা লোকেল গাহৰি হয় আৰু এই গাহৰিকেইটা 2 মাহ হৈছে পায় 2 মাহতে খুব ধুনীয়া এটা হেৰি হৈছে লোকেল দানা খোৱা হয় আৰু আপোনালোকক মই পাছত ভিডিঅ'ত দেখাম কেনেদৰে কি দানা দিয়া হয় আৰু আজি আপোনালোকক দেখাইছো এই ফাৰ্মখন বাঁহেৰে কেনেকৈ বনাইছে আৰু এজনী ডাঙৰ গাহৰি আছে এজনী প্ৰায় 1.5 কুইণ্টেল মান হ'ব আৰু ডাঙৰ খুব হৈছে আৰু চাওক আপোনালোকে এইদৰে আপোনালোকে বনাই ল'ব পাৰে প্ৰথম অৱস্থাত বাঁহেৰে আৰু খুব এটা কম খৰচতে হ'ব আপোনালোকে ভিডিঅ'টো যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থব মই এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আপোনালোকৰ মাজত আহি থাকিম আৰু আপোনালোকে চাই থাকিব খেতি ইন আছাম ধন্যবাদ